কি হব নেক্সট স্টেপ অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বাল্য বিবাহ কেন্দ্ৰ কৰি নতুন কি অভিযান আৰম্ভ কৰিব অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় হাইকোর্টৰ ৰায়ৰ পিছত বা হাইকোর্টৰ মন্তব্যৰ পিছত কৰবাত নহয় কৰবাত ডক্টৰ হিমন্ত বিশ্ব শর্মায় নিজৰ ৰণকৌশল সলনি কৰিছে নেকি আজি ডক্টৰ হিমন্ত বিশ্ব শর্মায় এক বিশেষ বৈঠকৰ আহ্বান কৰিছে এই বিশেষ বৈঠক সন্দৰ্ভত লৈ আহিছো বিশেষ উপায়ুক্ত আৰক্ষী অধীক্ষকৰে মুখ্যমন্ত্রীৰ বৈঠক বাল্য বিবাহক লৈ মুখ্যমন্ত্রীৰ জৰুৰী বৈঠক এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ খানাপাৰা ষ্টাফ কলেজত মুখ্যমন্ত্রী গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে খানাপাৰা ষ্টাফ কলেজত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ গুৰুত্বপূৰ্ণ বৈঠক বাল্য বিবাহক লৈ মুখ্যমন্ত্রীৰ জৰুৰী বৈঠক বৈঠকত উপস্থিত প্ৰতিখন জিলাৰ উপায়ুক্ত আৰক্ষী অধীক্ষক এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো আমি আপোনালোকক জনাই আছো বাল্য বিবাহৰ বিৰুদ্ধে চলা অভিযানৰ কৈফিয়ত লব আৰক্ষীৰ পৰা কৈফিয়ত লবৰ বাবে মুখ্যমন্ত্রীয়ে বিশেষ বৈঠকৰ আহ্বান কৰিছে উপায়ুক্ত আৰক্ষী অধীক্ষকৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বিশেষ বৈঠক এই বিশেষ বৈঠক অনুষ্ঠিত হৈছে খানাপাৰা ষ্টাফ কলেজত মুখ্যমন্ত্রী গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে সবিশেষ জানিবৰ বাবে আমি যাব বিচাৰিছো আমাৰ সাংবাদিক অভিজিত আচাৰ্যৰ ওচৰলৈ অভিজিত সেই ঠাইত উপস্থিত আছে অভিজিত পুনে পুনে আপোনাৰ ওচৰলৈ আহিছো সবিশেষ জনাওক নিশ্চয়কৈ দাবু মই এটা কথা ক'ব খুজিম যে আজি বিশেষকৈ ভাগে ভাগে বৈঠক অনুষ্ঠিত হৈছে অসম আৰক্ষীৰ আৰু প্ৰথমটো যিটো বৈঠক সেই প্ৰথমটো বৈঠক উলুবাৰী অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত আৰক্ষী অধীক্ষকৰতে নতুন আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ সৈতে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছিল প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকসকল আৰু ইয়াৰ পাছতে মুখ্যমন্ত্ৰীৰ সৈতে কিছু সময়ৰ পাছতেই গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব ৰাজ্যৰ আৰক্ষীসকল আৰু জিলা উপায়ুক্ত দণ্ডাধীশসকলকো কাৰ্যবাহী দণ্ডাধীশসকলক এই বৈঠকলৈ আমন্ত্ৰণ কৰা হৈছে লগতে দেখা গৈছে যে মন্ত্ৰীসকল আহি উপস্থিত হৈছে এই বৈঠকত কিন্তু বাল্য বিবাহ অভিযান এই বাল্য বিবাহ অভিযানত মুখ্যমন্ত্ৰী যথেষ্ট গুৰুত্ব সহকাৰে সমগ্ৰ বিষয়টো লৈছে আৰু বাল্য বিবাহ অভিযানৰ ক্ষেত্ৰত দেখা গৈছে যে অসমৰ জিলাই জিলাই অবৈধ স্বামীসকল গ্ৰেপ্তাৰ হৈছিল আৰু যিসকলক গ্ৰেপ্তাৰ হোৱা নাই সেইসকলৰ বিৰুদ্ধে চৰকাৰে কি পদক্ষেপ ল'ব আৰু ইয়াৰ লগতে মই আৰু এটা কথা মই ইয়াতে ক'ব খুজিছোঁ যে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যি মন্তব্য আছিল সেই গুৱাহাটী উচ্চ ন্যায়ালয় মন্তব্যৰ পাছতে দেখা গৈছে যে চৰকাৰে ক'ৰবাত নৈ ক'ৰবাত কিছু পৰিমাণে হ'লেও তেওঁলোকে বেকফুটত যাব লগা হৈছে আৰু সেই সমগ্ৰ বিষয়টোক লৈ আৰু এই মুহূৰ্তত যিহেতু আজি এই গুৰুত্বপূৰ্ণ বৈঠকটো অনুষ্ঠিত হ'ব আৰু গুৰুত্বপূৰ্ণ বৈঠকটোত বিশেষকৈ আৰক্ষী সঞ্চালক আৰক্ষী অধীক্ষকসকলক মুখ্যমন্ত্ৰীয়ে পাঠশালা দিব কাৰণ বিশেষকৈ পস্কো আইনৰ ক্ষেত্ৰত যিহেতু দেখা গৈছে যে পস্কো আইনক ধাৰাক লগোৱাক লৈ পস্কো ধাৰাক লগোৱাক লৈ আৰক্ষীৰ সকলৰ মাজতে যথেষ্ট পৰিমাণে আৰক্ষীসকলৰ কিছুমান কাম কাজত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা কিছু পৰিমাণে ক্ষুণ্ণ হৈ পৰিছিলে আৰু ইয়াৰ লগতে আজি কেইবাখনো জিলাৰ আৰক্ষী অধীক্ষকৰ মুখ্যমন্ত্ৰীয়ে তেওঁ কথা পাতিব সমগ্ৰ বিষয়টোক লৈ কথা পাতিব কিন্তু মই ইয়াতে আৰু এটা কথা মই ক'ব খুজিছোঁ দাবু যিহেতু প্ৰধানমন্ত্ৰী আহিব এপ্ৰিলৰ বহাগত যিহেতু প্ৰধানমন্ত্ৰী আহিব আৰু বিহুক লৈ আচলতে এইবাৰ যিহেতু এক গিনিজ বুকত ৰেকৰ্ড গঢ়িব গৈ আছে অসমীয়া গতিকে সেই বিষয়টো আৰক্ষী অধীক্ষকসকলে যিহেতু থাকিব তেওঁলোকৰ সৈতে আলোচনা হ'ব সাংস্কৃতিক বিভাগৰ মন্ত্ৰীসকল আছে আৰু সাংস্কৃতিক বিভাগৰ মন্ত্ৰী উপস্থিত হৈছে আৰু বিশেষকৈ সমগ্ৰ ঘটনাটোক লৈ আৰক্ষী অধীক্ষক বা জিলা উপায়ুক্তসকলৰ সৈতে মুখ্যমন্ত্ৰী আজি কেইবাটাও কেৱল বাল্য বিভাগক লৈয়ে নহয় কেইবাটাও বৈঠক ইয়াত অনুষ্ঠিত হ'ব আৰু কেইবাটাও বিষয়ক লৈ আলোচনা হ'ব মই ইয়াতে আৰু এটা কথা ক'ব খুজিছোঁ দাবু যিহেতু পস্কো আইন পস্কো ধাৰাক লগোৱাক লৈ বিশেষকৈ ন্যায়ালয়ে যিহেতু সমগ্ৰ বিষয়টো ভৰ্ৎসনা কৰিছে এই সমগ্ৰ বিষয়টোক লৈ আলোচনা হ'ব আৰু ইয়াৰ লগতে দণ্ডাধীশ পৰ্যায়ৰ দণ্ডাধীশসকল আহিত যিটো উপস্থিত হৈছে গতিকে জামিনৰ দণ্ডাধীশসকলৰ সৈতে আলোচনা হ'ব পৃথকীতে এই সমগ্ৰ বিষয়টোক লৈ আলোচনা হ'ব আৰু ইয়াৰ লগতে মই আন এটা মই বিষয়বস্তু ইয়াতে মই ক'ব খুজিছোঁ যে জিলা উপায়ুক্তসকল যিহেতু উপস্থিত আছে এই গুৰুত্বপূৰ্ণ বৈঠকটোত গতিকে জিলা উপায়ুক্তসকলক আচলতে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা নিৰ্দেশ দিয়া হ'ব কাৰণ মুখ্যমন্ত্ৰীয়ে যিহেতু স্পষ্টকৈ কৈছে যে যিসকলৰ আচলতে যিহেতু স্বামী যিসকলৰ স্বামী ইতিমধ্যে জেলত আছে তেওঁলোকৰ আচলতে যে আঁচনিৰ ক্ষেত্ৰত বিশেষকৈ তেওঁলোকৰ পত্নীৰ ভৰণ পোষণৰ ক্ষেত্ৰত বা আঁচনিৰ ক্ষেত্ৰত এই সমগ্ৰ বিষয়টো আঁচনি ৰূপায়ণকে এই সমগ্ৰ বিষয়টোৰ লৈতো হয়তো আলোচনা হ'ব গতিকে আমি অপেক্ষা কৰিব লাগিব যিহেতু 5:40 6 বজাৰ ভিতৰতে এই বৈঠকটো আৰম্ভ হ'ব গতিকে বৈঠকৰ পাছতেই আমি মুখ্যমন্ত্ৰীৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম কিন্তু মই এই মুহূৰ্তত পুনৰ ক'ব খুজিছোঁ যে বাল্য বিবাহ আৰু কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ক লৈ জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ সৈতে মুখ্যমন্ত্ৰী কিছু সময়ৰ পাছতে গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব য'ত নেকি কেইবাটাও বিষয়ক লৈ মূলতঃ আলোচনা হ'ব আজিৰ এই বৈঠক কিন্তু যথেষ্ট তাৎপৰ্য বহন কৰিছে দাবু অভিজিত আমি এই ক্ষেত্ৰত আপোনাৰ পৰা এটা বিশেষ প্ৰশ্নৰ উত্তৰ জানিব বিচাৰিম যদিও বৈঠক এটা অনুষ্ঠিত হোৱা নাই অভিজিত আমি জানিব বিচাৰিম যে বাল্য বিবাহৰ যি অভিযান সেই অভিযান ক'ৰবাত নহয় ক'ৰবাত সীমিত হোৱা দেখিবলৈ পোৱা গৈছে শেহতীয়া 2-3 দিনত কিন্তু এই অভিযান আকৌ দ্ৰুতগতিত হ'ব পাৰে নেকি আমি কিবা এনেকুৱা সন্দেহ কৰিব পাৰোঁ নেকি যে পুনৰ এই অভিযান পূৰা জোৰদাৰ হ'ব কাৰণ 2026ৰ ভিতৰত অসম বাল্য বিবাহ মুক্ত হ'ব বুলি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মন্তব্য কৰিছে আৰু এতিয়ালৈ মই যিমান দূৰ জানো অসমৰ মুখ্যমন্ত্ৰীয়ে যিবোৰ ভাষ্য প্ৰদান কৰে সেইবোৰ বাস্তৱ ৰূপত তেওঁ পৰিগণিত কৰিবলৈ চেষ্টা কৰে তেওঁ সদায় চেষ্টা কৰে তেওঁ যি কয় তাক পূৰ্ণ ৰূপত প্ৰতিফলিত কৰিবৰ বাবে গতিকে আমি যিখন বৈঠক এই বৈঠকৰ পিছত
আজি নিশাৰ পৰা আকৌ এনেধৰণৰ স্বামীসকলক গ্ৰেপ্তাৰ কৰিব পাৰে বুলি কিবা সন্দেহ কৰিব পাৰোঁ নেকি? ডাবু, প্ৰশাসনীয় যিটো বিষয় সেই বিষয়টো আচলতে সন্দেহ বা অনুমানৰ ওপৰত ক'ব পৰা নাযায়, কাৰণ ৰাজ্যত যিহেতু এক মুখ্যমন্ত্ৰী ইতিমধ্যে কৈছে স্পষ্টকৈ যে জিৰ' টলাৰেঞ্চ যিটি তেওঁ কৈছে ইতিমধ্যে, আৰু এই অভিযান চলি থাকিব। গতিকে মুখ্যমন্ত্ৰী যিহেতু যথেষ্ট বিষয়টো গুৰুত্ব সহকাৰে লৈছে, গতিকে এই অভিযান চলি থাকিব। কিন্তু ইয়াৰ মাজতে গুৱাহাটী উচ্চ ন্যায়ালয়ে যিহেতু ভৎসনা কৰিছে এটা এই সমগ্ৰ বিষয়টোক লৈ, গতিকে এই বিষয়টোক আচলতে বিশেষকৈ পস্কো আইন আৰু যিসকলক গ্ৰেপ্তাৰ কৰা হৈছে সেইসকলক আচলতে একেটাই ধাৰাক আচলতে সন্নিৱিষ্ট কৰা হৈছে। গতিকে এই ধাৰাক লৈ আচলতে সমগ্ৰ বিষয়ত আলোচনা কৰা হ'ব, আৰু ইয়াৰ লগতে যিসকলে আচলতে যিসকলে ইতিমধ্যে জামিন লাভ কৰিছে, কিদৰে জামিন লাভ কৰিব পাৰিলে, আৰক্ষীৰ ভূমিকা ক'ৰবাত নহয় ক'ৰবাত দুৰ্বল হৈছে নেকি, বা আচলতে সমগ্ৰ বিষয়টোক লৈ আৰক্ষীৰ যিটো ভূমিকা সেই ভূমিকাত কি আছিল সেই বিষয়টো হ'ব, কাৰণ যিসকলক গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰে বহু লোক কিন্তু ইতিমধ্যে জামিনত মুক্তি লাভ কৰিছে। গতিকে এই বিষয়টোক লৈ কিন্তু আজি গুৰুত্ব সহকাৰে আলোচনা কৰা হ'ব, আৰু কিছু সময়ৰ পাছতেই সেই গুৰুত্বপূৰ্ণ বৈঠকটো অনুষ্ঠিত হ'ব। আৰু মই পুনৰ এটা কথা ক'ব খুজিছোঁ যে কেইবাখন জিলা আছে, যিকেইখন জিলাৰ আৰক্ষী অধীক্ষকৰ পৰা মুখ্যমন্ত্ৰীয়ে যথেষ্ট গুৰুত্ব সহকাৰে তেওঁলোকৰ পৰা আৰু মুখ্যমন্ত্ৰীয়ে ভাষ্য ল'ব, কাৰণ এই কেইখন জিলা বিশেষকৈ মই যদি ক'বলৈ যাওঁ যে জিলা নগাঁও জিলা, মৰিগাঁও জিলা, বৰপেটা জিলা, ধুবুৰী, গোৱালপাৰা, মাজুলী আৰু ইয়াৰ লগতে কেইবাখন জিলা আছে, যিকেইখন জিলাত আচলতে দেখা গৈছিল যে গ্ৰেপ্তাৰৰ ক্ষেত্ৰত, অবৈধ স্বামী গ্ৰেপ্তাৰৰ সময়ত কি অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছিলে, আৰু অভয়পুৰী যিহেতু যিটো জামিন সেই জামিনটো কিদৰে লাভ কৰিছিলে এই সমগ্ৰ বিষয়টো লৈ আলোচনা হ'ব। ইয়াৰ লগতে গোৱালপাৰা ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ যে গোৱালপাৰাত অবৈধ স্বামী গ্ৰেপ্তাৰৰ সময়ত আচলতে কি অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছিলে, আৰু ইয়াৰ লগতে বিয়া নপতা যুৱক বা স্বামীক যুৱককো আচলতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব লগা হৈছিল, গতিকে কি পৰিৱেশত গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু বা কিহৰ কাৰণে গ্ৰেপ্তাৰ কৰিব লগা হৈছিলে এই সমগ্ৰ বিষয়টোক লৈ আলোচনা হ'ব। আৰু ইতিমধ্যে মই এটা কথা ক'ব খুজিছোঁ যে মুখ্যমন্ত্ৰী আজি যিহেতু টুইট কৰি পেলাই তেওঁ কৈছে যে বহু বিবাহ আচলতে সম্পূৰ্ণ হ'ব লগা হৈছিল, কিন্তু এই অভিযানৰ কাৰণে বিবাহসমূহ সম্পন্ন নহ'ল বা বিবাহসমূহ অনুষ্ঠিত নহ'ল। ইয়াৰ লগতে মই আৰু এটা কথা ইয়াতে ক'ব খুজিছোঁ যে অবৈধ স্বামী গ্ৰেপ্তাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া কিন্তু ৰাজ্যত এতিয়া অব্যাহত আছে, আৰু ইয়াৰ লগতে বহু হাজাৰ হাজাৰ অবৈধ স্বামী ইতিমধ্যে আৰক্ষীৰ যি অভিযান, এই আৰক্ষীৰ অভিযানৰ পৰা মুক্ত হ'বলৈ তেওঁলোকে অসম এৰি পলায়ন কৰিছে। গতিকে এই যিটো পলায়ন কৰা যিটো ঘটনা, সেই সমগ্ৰ ঘটনাটোক লৈও আলোচনা হ'ব। ইয়াত কেইবাটাও বিষয় আছে, কেৱল এয়াই নহয় যে পলাই গ'লে সাৰি যাব সেই বিষয়টোক নহয়, গতিকে ক'ৰবাত নহয় ক'ৰবাত এই সমগ্ৰ বিষয়টোক লৈ আলোচনা হ'ব, আৰু কিছু সময়ৰ পাছতেই যিহেতু এই বৈঠকটো অনুষ্ঠিত হ'ব, গতিকে আমি বৈঠকলৈ অপেক্ষা কৰিব লাগিব। মুখ্যমন্ত্ৰী আমাক কি ভাষ্য প্ৰদান কৰে সেয়ালৈ আমি অপেক্ষা কৰিব লাগিব। মই পুনৰ কৈছোঁ যে আজিৰ এই বৈঠকে কিন্তু যথেষ্ট তাৎপৰ্য বহন কৰিছে। ডাবু, ঠিক আছে, অভিজিৎ, আমি কিছু সময় পিছত আপোনাৰ ওচৰলৈ যাম, যিহেতু অভিজিতৰ সৈতে কিছু সময় পিছতে বহুকেইগৰাকী VIP VVIP থাকিব, আমি তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম অভিজিতৰ সৈতে। অভিজিৎ বৰ্তমান উপস্থিত আছে খানাপাৰাত। আমি আপোনালোকক জনাই আছোঁ আজিৰ দিনটোৰ আটাইতকৈ ডাঙৰ খবৰ বাল্য বিবাহৰ যি অভিযান, এই অভিযানে যিকোনো মুহূৰ্তত যিকোনো ৰূপ ধাৰণ কৰিব পাৰে। সমগ্ৰ অসমবাসী পুনৰ সাজু হওক, কাৰণ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এখন বিশেষ বৈঠকৰ আয়োজন কৰিছে। বাল্য বিবাহক লৈ মুখ্যমন্ত্ৰীয়ে জৰুৰী বৈঠক অনুষ্ঠিত কৰিছে, আৰু যিকোনো মুহূৰ্ততে যিকোনো ৰূপ ধাৰণ কৰিব পাৰে বাল্য বিবাহৰ এই অভিযানে। উপায়ুক্ত আৰক্ষী অধীক্ষকৰ সৈতে মুখ্যমন্ত্ৰীয়ে এখন বিশেষ বৈঠক অনুষ্ঠিত কৰিছে। আমাৰ সাংবাদিক অভিজিত আচাৰ্য সেই ঠাইত উপস্থিত আছে। অভিজিত আচাৰ্যই খানাপাৰা ষ্টাফ কলেজৰ পৰা প্ৰতিটো মুহূৰ্তৰ খবৰ আমাক জনাই আছে। টাইম এইটৰ দৰ্শকক আমি প্ৰতিটো খবৰ আটাইতকৈ আগতে দিম। বাল্য বিবাহ অভিযানক লৈ কি সিদ্ধান্ত গ্ৰহণ কৰে অসমৰ মুখ্যমন্ত্ৰীয়ে আৰক্ষী অধীক্ষকসকলৰ সৈতে বা উপায়ুক্তৰ সৈতে কথা পতাৰ পিছত আটাইতকৈ আগতে আমি জনাম। গতিকে চাই থাকিব টাইম এইট, আমি আপোনালোকক জনাই আছোঁ আজিৰ দিনটোৰ আটাইতকৈ ডাঙৰ খবৰটো যে খানাপাৰাত এক বিশেষ বৈঠকত মিলিত হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আৰু এই বিশেষ বৈঠকৰ যিসমূহ আলোচ্য বিষয় সেই আলোচ্য বিষয়ৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টোৱে হৈছে বাল্য বিবাহ অভিযান।